Hello everyone, welcome to daily current affairs analysis at Advait IAS Academy. Okay, so today is 17 March আৰু আজি আমি 17 March important topic discussion কৰিম for prelims and mains point of view. Okay, so আজি আমি তিনটা topic discussion কৰিম, very important. Actually prelims and mains সবৰে কাৰণে important হয়. প্ৰথম topic, these are the three topics that we will going to discuss here. Okay, এই তিনটা topic আমি discussion কৰিব গৈ আছো. প্ৰধানমন্ত্ৰী আৱাস যোজনা, মিছন অমৃত সৰোবৰ, পৰীক্ষাত question prelims ৰ আহিছে আগতে ইয়াৰ ওপৰত, and Advait IAS. This is very important. Okay, for science and tech কাৰণ আমাৰ ইম্পৰ্টেন্ট হয় জিএস পেপাৰ 3 কাৰণে ওকে বাট ইয়াৰ পৰা প্ৰিলিমছটো কোৱেশ্চন আহিব পাৰে আদিত্য এলানৰ পৰা আগতো কোৱেশ্চন আহিছে again it is in news so we may expect question on prelims as well as on mains like that okay so let's discuss the topic one by one my dear students in a very precise manner so that আমাৰ যাতে পৰীক্ষাত হেল্প হয় ওকে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ ওপৰত এটা নিউজ আহিছে বিশেষকৈ আমাৰ অসম চেন্ট্ৰিক জিএস পেপাৰ 5 ৰ কাৰণে ইম্পৰ্টেন্ট হয় ওকে social development or karone so eta ki kobo bicharise je new system to select PMAYZ beneficiary okay eta new system launch koribo goi ase government of Assam to select the beneficiaries okay CM koise je ami ei data bu likhibo lagibo dei honorable CM of Assam koise je 3.80 lakhs beneficiaries to get first PMAYZ installment on March 19 bahut important okay 3.80 lakhs beneficiary ami prothom 19 March first installment to ami দিব গৈ আছে very important আৰু এই ডাটাবোৰ আমি পৰীক্ষাত লিখিব পাৰিম in our mains examination getting okay fine এতিয়া আমি কি পঢ়িম যে আমি প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ বিষয়ে অকমান ডিটেইলছত পঢ়িম okay চাও এতিয়া আমি টপিকটো এটো একচুয়ালি কেতিয়া লঞ্চ কৰিছিল it was launched by 1st April 2016 আৰু আগতে কি আছিল এটো আমাৰ ইন্দিৰা আৱাস যোজনা আছিল যেটো ৰিনেমিং কৰা গৈছে ৰিষ্ট্ৰাকচাৰিং কৰা গৈছে now it is known as প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ very important কেতিয়া লঞ্চ কৰিছিলে কোনটো স্কিমক ৰিনেম কৰি পেলাই এটো কৰিছে প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেন্ট হয় ওকে আৰু ইয়াৰ মেইন অবজেক্টিভটো কি হ'ল যে হাউচিং ফৰ অল বাই 2022 and it is a what it is a central sector scheme sorry it is a centrally sponsored scheme okay and it is a what centrally sponsored scheme very important my dear students there are two types of schemes okay এটা হল আমাৰ চাই লব এবাৰ জাস্ট মই প্ৰিসাইজলি কবলৈ চেষ্টা কৰিম যে এটা আমাৰ কি আছে এই স্কিমবোৰৰ বিষয়ে আমি জনা বহুত ইম্পৰ্টেন্ট ঠিক আছে বিশেষকৈ আমাৰ সিভিল সাৰ্ভিসৰ পৰীক্ষাত উই শুড নো এবাউট দি ভেৰিয়াস স্কিম যে এইটো স্কিম কোনটো টাইপৰ হয় ওকে টাইপ অফ স্কিমটো আমি জনা বহুত ইম্পৰ্টেন্ট এটা হল আমাৰ সেন্ট্ৰালি স্পন্সৰ্ড স্কিম ওকে আৰু এটা হল আমাৰ সেন্ট্রাল sector scheme very important my dear বুজি পাটো বহুত important okay centrally sponsored scheme ত কি হয় যে ইয়াতে কি হয় আমাৰ state government আৰু central government কি কৰে যেটো implementation cost হয় সেইটো share কৰে okay বুজি পাইছা নে implementationৰ যেটো cost is shared by central and state government ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ মিলি পেলাই ইমপ্লিমেন্ট কৰে ওকে আৰু মেইনলি ফোকাস কোনবোৰ স্কিমত কৰে যিবোৰ আমাৰ আমি পঢ়িছো ইন্ডিয়ান পলিটিত কনকাৰেন্ট লিষ্টত আমাৰ যিবোৰ টপিক আছে সাবজেক্ট আছে কনকাৰেন্ট লিষ্ট প্লাস স্টেট লিষ্টত যিবোৰ আমাৰ সাবজেক্ট আছে সেইবোৰত ফোকাস কৰি পেলাই এই স্কিমবোৰ কি কৰা যায় মানে মেইনলি বনোৱা যায় ঠিক আছে আৰু কেনেকৈ শেয়াৰ কৰিব শেয়াৰিং পার্সেন্টেজ যদি মই চাও 60:40 থাকিব কোবাত ডিপেন্ডিং আপন দি স্টেটস ওকে ডিপেন্ডিং আপন দি স্টেটস 60:40 তেওঁলোকে শেয়াৰ কৰিব কোবাত আমি যদি চাও 90:10 ত শেয়াৰ কৰিব লাইক দ্যাট কোনবা ষ্টেটত তোমাৰ যেটো শেয়াৰিং পার্সেন্টেজ এটো 50:52 থাকে আৰু এই স্কিমবোৰ ইমপ্লিমেন্ট কৰিব কোনে ষ্টেট গভৰ্নমেন্টে ইমপ্লিমেন্ট কৰিব ইমপ্লিমেন্টেড বাই ষ্টেট গভৰ্নমেন্ট okay for example যদি মই কও ইয়াৰ যদি centrally sponsored scheme মই example যদি মই এটা দিব যাও সো examples to বহুত important example to দিলে আপোনালোকে বুজি পাই যাব most famous যদি মই কও centrally sponsored scheme কথা যদি মই কও যে আমি কম MGNREGA okay Mahatma Gandhi National Rural Employment this is a what centrally sponsored scheme
ওকে বুজি পাইছনে আৰু এইটো কি হয় প্ৰধানমন্ত্ৰী আৱাস যোজনাটো কি হয় এটা PMAY টো এটা কি হয় আমাৰ সেন্ট্ৰালি স্পন্সৰ্ড স্কিম হয় ইয়াতে সেন্ট্ৰেল গভৰ্নমেন্ট আৰু ষ্টেট গভৰ্নমেন্টে মিলি পেলাই তেওঁলোকে কি কৰিব যেটো ইমপ্লিমেন্টেশন কষ্টটো হয় তেওঁলোকে শেয়াৰ কৰিব বুজি পাইছো আৰু ইয়াত যেটো সেন্ট্ৰেল সেক্টৰ আমাৰ যিবোৰ স্কিম থাকিব ওকে সেইবোৰ মেইনলি 100% funded by central government okay implementation kone koibo implemented by also central government implemented by also central government বুজি পাইছনে আৰু কোনবোৰ সাবজেক্টত মেইনলি তেওঁলোকে ইমপ্লিমেন্ট কৰিব সেইবোৰ যদি মই কওঁ যে আমাৰ যিখন স্টেট লিষ্ট কনকারেন্ট লিষ্ট আমাৰ যিখন সেন্ট্রাল লিষ্ট ইউনিয়ন লিষ্ট যিখন আছে ইউনিয়ন লিষ্ট ওকে এক্সাম্পল যদি মই কওঁ এক্সাম্পল কি দিম ভাৰতমালা সাগৰমালা ভাৰতনেট এইবোৰ যিবোৰ স্কিম আছে ওকে ফৰ এক্সাম্পল ভাৰতমালা হাইৱে এক্সপানশন কৰি আছে নহয় আমাৰ সাগৰমালা ওকে ভাৰতনেট সো এইবোৰ ভাইভাটো খুদিব পাৰে গতিকে আমি উইথ এক্সাম্পল আমি বুজাই দিব পাৰিব লাগিব যে সেন্ট্ৰালি স্পন্সৰ স্কিম কি হয় আৰু সেন্ট্ৰেল সেক্টৰ স্কিম কি হয় ওকে বুজি পাইছো ওকে সো এতিয়া আমাৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণটো এটা কি হয় দিস ইজ অলসো এ সেন্ট্ৰালি স্পন্সৰ্ড স্কিম বুজি পাইছো যদি কিবা ডাউট থাকে আপোনাৰ কমেন্ট কৰিব মই আকৌ এটো ক্লিয়াৰ কৰিব কাৰণে চেষ্টা কৰিম ওকে বুজি পোৱাটো বহুত ইম্পৰ্টেন্ট উইথ আন্ডাৰষ্টেণ্ডিং অনলি আমি আগবঢ়াটো দৰকাৰ আদাৰৱাইজ এইবোৰটো মুখস্থ কৰিব নোৱাৰি আৰু যিকোনো ধৰণৰ কথা পৰীক্ষাত খুদিব পাৰে লাগিলে প্ৰিলিমছে হওক মেইনছে হওক বা ইন্টাৰভিউৱে হওক ওকে তিনটা ষ্টেজত যিকোনো ধৰণৰ কথা খুদিব পাৰে গতিকে যিমানখিনি আমি বুজি পাওঁ সেইখিনি আমি বুজি পোৱাটো ভালকে বুজি পোৱাটো উইদাউট এনি ডাউট পঢ়াটো বহুত বেছি ইম্পৰ্টেন্ট ওকে এতিয়া কোনটো মিনিষ্ট্ৰি ইনভলভ হৈ আছিল মেইনলি আমাৰ মিনিষ্ট্ৰি অফ ৰুৰেল ডেভেলপমেন্ট এটো প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ প্ৰধানমন্ত্ৰী আৱাস যেটো যোজনা আমাৰ গ্ৰামীণত কোনটো মিনিষ্ট্ৰি ইনভলভমেন্ট হৈ আছিল মিনিষ্ট্ৰি অফ ৰুৰেল ডেভেলপমেন্ট ইয়াৰ মেইন এমটো হল যে আমাৰ যিবোৰ provided pakka houses with basic amenities to all rural families pakka house দিব বিচাৰিছো আমি সকলো rural family ওকে যাৰ আমাৰ ঘৰ নাই হোমলেছ আৰু যিবোৰ আমাৰ কাচ্চা ঘৰ যিবোৰ মানুহ আছে বা dilapidated যিবোৰ আমাৰ হাউসত মানুহ আছে ওকে হোমলেছ বা কাচ্চা ঘৰ যিবোৰ মানুহ আছে তেওঁলোকক যাতে সকলোকে আমি এটা পাক্কা ঘৰ দিব পাৰো উইথ বেসিক অল এমিনিটিজ সকলো যাতে আমি প্ৰভাইড কৰিব পাৰো ওকে মানে যাতে আমি মানুহ কি কম সোশ্যাল আপলিফমেন্ট যাতে আমি কৰিব পাৰো ওকে সোশ্যাল আপলিফমেন্টৰ এটো এটা বহুত কি কব আমি এটা ইম্পৰ্টেন্ট স্টেপস টেকেন বাই দি গভৰ্নমেন্ট অফ ইন্ডিয়া বুলি আমি কব পাৰো গেটিং সাপোর্ট বিপিএল হাউসহোল্ডস যিবোৰ আমাৰ বিপিএল হাউসহোল্ড আছে তেওঁলোককো যাতে আমি ঘৰ বনোৱাত এটা পাক্কা ঘৰ বনোৱা যাতে আমি তেওঁলোকক কি কৰিব পাৰো সাপোর্ট কৰিব পাৰো ফিনান্সিয়ালি বুজি পাইছো এই পয়েন্টসবোৰ আমি মেইনছত লিখিব পাৰিম এই পয়েন্টসবোৰ আমি ভাইভাত কৰিব পাৰিম সোশ্যাল আপলিফমেন্টৰ কাৰণে আমি উই ক্যান ডেফিনেটলি এই স্কিমটো কথা আমি ক'ব পাৰো ওকে ইয়েস অর নো ফাইন তাৰ পিছত আমি ডিসকাস কৰিম নেক্সট টপিক মাই ডিয়াৰ ষ্টুডেন্টস নেক্সট ইয়াৰ এলিজিবিলিটি বেনিফিচিয়াৰী কোন কোন হ'ব পাৰে SC ST মেম্বাৰস ওকে উইডো হ'ব পাৰে কোনোবা ওকে মানে কাক আমি প্ৰাধান্য দিম প্ৰিফাৰেন্স কাক দিম এক্স সাৰ্ভিসমেন ৰিটায়াৰ্ড প্যাৰামিলিটাৰী মেম্বাৰস এণ্ড ডিসেবল পাৰ্সন এণ্ড মাইনৰিটিজ এইসকল মানুহক আমি কি দিম ইয়াতে প্ৰাধান্য দিম এলিজিবিলিটি ক্ৰাইটেৰিয়া আৰু কেনেকে আমি সিলেক্ট কৰিম তিনটা ষ্টেজত সিলেক্ট কৰা যাব সোশিও ইকোনমিক কাষ্ট সেন্সাস যেটো আমাৰ 2011 ত আছিল SCCC সোশিও ইকোনমিক কাষ্ট সেন্সাস গ্ৰাম সভা এপ্ৰুভেল লাগিব তাৰ পিছত জিও ট্যাগিং কৰিব লাগিব ফৰ ট্ৰেকিং এণ্ড ভেৰিফিকেশন ওকে ট্ৰেকিং এণ্ড ভেৰিফিকেশনৰ কাৰণে আমি কি কৰিম আমি জিও ট্যাগিং কৰিম এতিয়া যে সঁচাকে মানুহজনে ঘৰটো বনাইছে নাই বনোৱা নে পাব্লিক ফান্ডটো মিস ইউটিলাইজ হৈছে নেকি এটো আপুনি ইথিক্সত আমি পাম মিস ইউটিলাইজেশন অফ পাব্লিক ফান্ড ওকে এবোৰ আমি ইথিক্সত পাম মেইনছত তেতিয়া আমি সেইবোৰ কেনেকৈ ইলিমিনেট কৰিম মিস ইউটিলাইজেশনটো আমি কেনেকৈ ইউটিলাইজেশন কৰিম বাই এনেকুৱা আমি টেকনিকবোৰৰ কথা লিখিব লাগিব এটা গভৰ্নমেন্ট অফ আসামে যেটো স্টেপস লৈছে ওকে টু ব্ৰিং ট্ৰান্সপাৰেন্সি ইন দি সিস্টেম জিও ট্যাগিং অফ দি প্ৰধানমন্ত্ৰী আৱাস যোজনা যেটো আমাৰ স্কিমত জিও ট্যাগিং কৰিব গৈ আছো যাতে আমি কৰাপশনটো আমি ইলিমিনেট কৰিব পাৰো যাতে ৰিয়েল বেনিফিচিয়াৰী জনে সঁচাকৈ সেই বেনিফিটবোৰ পায় ঠিক আছে গতিকে আমি এইবোৰ ইথিক্সতে এজন এক্সাম্পল গভৰ্নমেন্টে যিবোৰ কৰিছে আমি লিখিব পাৰিম গেটিং বুজি পাইছো কষ্ট শেয়াৰিং মেকানিজম ইয়াতে কি কৰিছে সো প্লেন এৰিয়া কাৰণে 60:40 60% সেন্টাৰ দিব 40% ষ্টেট গভৰ্নমেন্টে দিব
ওকে অলৰেডি আমি ডিসকাশন কৰিছো কাৰণ এটো কি হয় দিস ইজ এ সেন্ট্ৰালি স্পন্সৰ্ড স্কিম এটো কষ্ট শেয়াৰিংটো আমাৰ ষ্টেট আৰু সেন্ট্ৰাল গভৰ্নমেন্টে মিলি পেলাই কৰিব ডিপেন্ডিং আপন দি ষ্টেটছ ক্ৰাইটেৰিয়া ষ্টেটখনৰ ওপৰত ডিপেন্ড কৰি পেলাই কোনবা ষ্টেটছত কি কৰিব আমাৰ 90:10 টো কি কৰিব শেয়াৰ কৰিব দ্যাট মিন্স 90% আমাৰ সেন্ট্ৰাল গভৰ্নমেন্টে দিব 10% কোনে দিব ষ্টেট গভৰ্নমেন্টে দিব ফৰ এক্সাম্পল নৰ্থ ইষ্টাৰ্ণ ষ্টেটছবোৰত আমাৰ অসমত ওকে হিমালয়ান ষ্টেটছ এণ্ড জম্মু এণ্ড কাশ্মীৰত 90% কোনে দিব ষ্টেট গভৰ্নমেন্টে দিব 90% সেন্ট্ৰাল গভৰ্নমেন্টে দিব আৰু 10% কোনে দিব ষ্টেট গভৰ্নমেন্টে দিব সেন্টাৰৰ ইয়াতে শেয়াৰটো বেছি হয় হেৰি বুজি পাইছো আৰু ইউনিয়ন টেৰিটৰিজ বোৰত 100% সেন্ট্ৰাল গভৰ্নমেন্টে ফান্ডিং কৰিব গেটিং আসামে এতিয়া কি কৰিব গৈ আছে আসামছ নিউ জিঅ টেগিং সিস্টেম আন্ডাৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ আমি নিউ জিঅ টেগিং কৰিব গৈ আছো জিঅ টেগিং যাতে কি কৰিব পাৰো ফৰ সিলেকশন অফ দ্য বেনিফিচিয়াৰী আন্ডাৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ এটো কৰিলে কি হ'ব ইয়াৰ মেইন এইমটো কি হৈছে ইয়াৰ মেইন এইমটো হৈছে এনচিঅ ট্ৰান্সপাৰেন্সি এণ্ড কাৰ্ভিং ইৰেগুলাৰিটিজ ইন বেনিফিচিয়াৰী সিলেকশন যাতে আমি সঠিক বেনিফিচিয়াৰী যাতে আমি ৰিয়েল বেনিফিচিয়াৰী যাতে আমি কি কৰিব পাৰো আমি বাছি উলিয়াব পাৰো সিলেক্ট কৰিব পাৰো আৰু যাতে আমি সিস্টেমটোত আৰু ট্ৰান্সপাৰেন্সি আনিব পাৰো তাৰ কাৰণে আমি জিঅ টেগিং কৰিব গৈ আছো ওকে এটো আমি ফাইট এগেইনষ্ট কৰাপশনটো লিখিব পাৰিম এসেট লিখিব পাৰিম ভাইভাত ক'ব পাৰিম যে প্ৰধানমন্ত্ৰী আৱাস যোজনাত এটা আমি নতুন টেকনিক ইউজ কৰিব কৈ যে জিঅ টেগিং অফ দি ইন দি সিস্টেম যাতে আমি কৰাপশন এলিমিনেট কৰিব পাৰো যাতে আমি ইৰেগুলাৰিটিজ বোৰ আমি কি কৰিব পাৰো এলিমিনেট কৰিব পাৰো আৰু সিস্টেমটো যাতে মোৰ বেনিফিচিয়াল হয় getting বুজি পাইছো see this exam is all about your analysis self analysis জিমানে আমি এনালাইসিস কৰিম হিমানে আমাৰ আনসাৰটো মেইনছত কি হ'ব ভাল হ'ব অনলি পঢ়ি থাকিলে নহয় কিন্তু মাই ডিয়াৰ ষ্টুডেন্টস মই সদায় এটা কথা কওঁ ষ্টুডেন্টক যে আমি জিমান পঢ়িম আৰু আমি তাতকে অলপ আমি আমাৰ থটটো দিব লাগিব ফৰ এ পাৰ্টিকুলাৰ টপিক ওকে থটটো দিলে আমাৰ আনসাৰটো বেলেগতকে কি হ'ব ইউনিক হ'ব then only you will get selected in your mains examination বুজি পাইছে মেইনছৰ কাৰণেটো সবেই পঢ়ে প্ৰিলিমছ পাস কৰাৰ পিছত বাট টু ক্লিয়াৰ দি মেইনছ okay you have to give your thought to a particular topic then only your answer will be unique আৰু তেতিয়াহে আমাৰ সিলেকশন হ'ব okay বুজি পাইছো getting only পঢ়ি থাকিলে আমাৰ নহব কিন্তু এতিয়া আমি জিঅ টেগিংটো কেনেকৈ কৰিব গৈ আছো উইথ দি হেল্প অফ জীৱিকা সখীস তেওঁলোকে হেল্প কৰিব সেলফ হেল্প গ্ৰুপৰ আমি সেলফ জিঅ টেগিং কৰিব গৈ আছো সেলফ জিঅ টেগিং মানে কি কৰিব যে বেনিফিচিয়াৰী জনে নিজে আপলোড কৰিব নিজৰ কাচ্চা ঘৰটো উইথ নেম এণ্ড এড্ৰেছ বুজি পাইছো তাত কি হ'ব আমাৰ কৰাপশন নাইকিয়া হ'ব ৰিয়েল বেনিফিচিয়াৰী জন আমি বাছি উলিয়াব পাৰিম আৰু বেনিফিটটো সেই ৰিয়েল বেনিফিচিয়াৰী জনৰ ওচৰত যাব ওকে ডাটা ড্ৰিভেন এটা আমাৰ পলিচি আহিব ইয়াত it will help us to curb corruption in the system ভেৰিফিকেশন প্ৰসেসটো কোনে কৰিব মেইনলি পিএনআৰডি ডিপাৰ্টমেন্টে কৰিব তাৰ পিছত গাঁও পঞ্চায়তে এপ্ৰুভ কৰিব দেন ব্লক লেভেল কমিটিয়ে ৰিভিউ কৰিব আৰু ফাইনালি ডিস্ট্ৰিক্ট লেভেল কমিটিয়ে এটো কি কৰিব লিড বাই গাৰ্ডিয়ান মিনিষ্টাৰে কি কৰিব এটো এপ্ৰুভ কৰিব ফাইনাল এপ্ৰুভেলটো কোনে কৰিব ডিস্ট্ৰিক্ট লেভেল কমিটি ইট ওয়াজ লিড বাই গাৰ্ডিয়ান মিনিষ্টাৰ বুজি পাইছো এইখিনি কৰিলে কি হ'ব যে আমাৰ প্ৰপাৰ বেনিফিচিয়াৰী জন আমি বিচাৰিব পাৰিম এটা যদি মই কওঁ মই কি উলিয়াব পাৰিম এবাৰ proper beneficiary জন মই উলিয়াব পাৰিম ওকে আমাৰ কি হ'ব যেটো আমাৰ মিস ইউটিলাইজেশন অফ পাবলিক ফান্ড কৰাপশন টু এলিমিনেট হ'ব নো কৰাপশন দেন আৰু কি কৰিব পাৰিম মই ইয়াতে proper beneficiary জন বাছি উলিয়ালে কৰাপশন এলিমিনেট হ'ব আৰু কি কৰিম মই proper utilization of public fund হেতু কৰিব পাৰিম নে নাই proper utilization of public fund okay proper utilization of public fund তেতিয়া কি হ'ব আমাৰ কি হ'ব গভৰ্নমেন্টৰ ওপৰত আমাৰ কি হ'ব বিল্ড ট্ৰাষ্ট বিল্ডিং হ'ব গভৰ্নমেন্টৰ ওপৰত ট্ৰাষ্ট বিল্ডিং okay trust building হলে কি হ'ব আমাৰ ইয়াত see you can connect many things my dear students in your mains examination trust building হ'ব তাৰ পিছত কি হ'ব peace and prosperity to the society yes or no society খনত কি হ'ব আমাৰ peace and prosperity আহিব yes or no আৰু you can write many things many points মই ইয়াতে লিখিব পাৰিম okay social upliftment হ'ব মানুহৰ yes or no social upliftment হ'ব social upliftment you can write many things আৰু এনেকুৱা 10টা point you can write here with this okay
ইয়াৰ পৰা আমি আৰু 10টা পইণ্ট লিখিব পাৰিম তো মই কথাটো কৈছে কেনেকৈ হাউ উইল ইউ গিভ ইউৰ থট টু এ পাৰ্টিকুলাৰ টপিক কেনেকৈ তুমি থটটো দিবা অ'কে মইতো এতিয়া 3টা 4টা পইণ্ট লিখিলোঁ বাট ইউ কেন ৰাইট আদাৰ পইণ্টছ অ'কে চি মেইনছ ইজ কোৱাইট ছাবজেক্টিভ অ'কে ইয়াতে ভুল শুদ্ধ বুলি তেনেকৈ একো নাথাকে কথাটো যে হাউ ৰিলেভেণ্ট মই পইণ্টছবোৰ লিখিছোঁ কিমান ৰিলেভেণ্ট পইণ্ট লিখিছোঁ মেইনছত সেইটো মেটাৰ কৰে বুজি পাইছে যেনেকৈ প্ৰিলিমছটো মোৰ কি হয় ইট ইজ অবজেক্টিভ 100% শুদ্ধ হ'ব লাগিব আদাৰৱাইজ আই উইল গেট নিগেটিভ মাৰ্ক on my prelims yes or no but in my mains examination it is quite subjective ইয়াতে কিমান ৰিলেভেণ্ট মই আনসাৰ লিখিছোঁ সেইটো মেটাৰ কৰে rather than right and wrong বুজি পাইছোঁ গতিকে এনেকৈ যেতিয়া আপোনালোকে বস্তুবোৰ ভাবিব থট দিব ইউ কেন ৰাইট মেনি পইণ্টছ এইবোৰ আমি ফ্ল' চাৰ্টতো লিখিব পাৰিম ধুনীয়াকৈ কানেক্ট কৰি কৰি গেটিং চ' আই থিংক এইটো টপিক আমাৰ ইয়াতে কমপ্লিট হৈছে এটা ইয়াৰ পিছত এটা প্ৰিলিমছৰ কাৰণে এটা কুৱেশ্যন এটা দিয়া গৈছে প্ৰিলিমছ প্ৰেক্টিছ কুৱেশ্যন আপোনালোকে এইটো চেষ্টা কৰিব কমেণ্ট বক্সত কমেণ্ট কৰিব ইয়াৰ আনচাৰটো কি হ'ব অ'কে চ' নেক্সট আমি ডিছকাছন কৰিম আনাডাৰ ইম্পৰ্টেণ্ট টপিক মাই ডিয়াৰ ষ্টুডেণ্টছ চোৱা ইয়াতে বস্তুবোৰ আমি এনালাইচিছ কৰিছোঁ কাৰণ মেইনছত এনালাইটিকেলে হয় পেপাৰখন কোৱাইট এনালাইটিকেল হয় সেইকাৰণে আমি এনালাইচিছ কৰাটো বহুত ইম্পৰ্টেণ্ট অ'কে অ'কে আনাডাৰ ইম্পৰ্টেণ্ট স্কিম that is mission Amrit Sarovar mission Amrit Sarovar see এটো এটা বহুত ইম্পৰ্টেন্ট পৰীক্ষাত ৰিপিটেডলি আহি আছে আমাৰ অমৃত সৰোবৰ বিষয়ে পৰীক্ষাত কোৱেশ্চন খুদি আছে মাই ডিয়াৰ ষ্টুডেন্টস এটো আকৌ ৰিসেন্টলি নিউজ কিয় নিউজত আহিছে যে ইন্ডিয়ান ৰেলৱে এটা কাম কৰিব গৈ আছে যে ৰেলৱে টু ডিগ ponds under mission Amrit Sarovar to fight water scarcity to এটো আমি লিখিব পাৰিম কাইলে So water scarcity is a very big issue. Okay? Hamar Homote water scarcity nai, but ami jodi kale northern India chao, kale jodi ami southern India chao, pani logote homossa bu hoi thake. Kaveri water dispute. Okay? Southern state bo kotha jodi ami chao. Yes or no? Gotike water scarcity to eliminate koribo karone ba yar against fight koribo karone hokas jonabor karone Indian Railway ki koribo goi ase je mission Amrit Sarovar under ki koribo goi ase pukhuri khandibo goi ase. Okay, kuntu ministry Indian Railway. Khudiba para kaile. It is in news, my dear students. Okay, official told that dissolve existing water bodies and construct new ones at sites close to railway track. So railway track or usorot. Teoloke ki kobo bibhinno new pukhuri notun teoloke pond khandibo ba pukhuri khandibo to fight against this water scarcity. Buji paisu? So water scarcity upor ami ei Indian Railway steps to kotha kaile mention koribo parim porikhat in our mains and our viva also prelims to khudibo pare okay Indian Railway ki koribo goi ase so Indian Railway role in mission Amrit Sarovar water conservation ba water scarcity eliminate koribo karone water conservation promote koribo karone Indian Railway ki koribo goise desilt excavate and create water bodies near railway track under the mission Sarovar scheme with coordination with which department, district authorities and Ministry of Rural Development. Getting? Fine. So mission Amrit Sarovar to bikhoye ami okoman pohim etu actually hoy ki ketia launch korisile when it was launched in April 24 2022 under Azadi Ka Amrit Mahotsav to commemorate 75 years of India's independence etu ebar ma APSC porikha recently ahi hoise kunuba eta porikha যে এটু আন্ডাৰত কি কৰিব বিচাৰিছো ইয়া মেইন অবজেক্টিভ বা এম টু কি হয় যে আমাৰ প্ৰতিখন ডিস্ট্ৰিক্টত 75 টা আমি অমৃত সৰোবৰ আমি পন খানিব গৈ আছো আন্ডাৰ অমৃত সৰোবৰ মিছনৰ আন্ডাৰত ওকে আৰু এতিয়ালৈকে আমি ইমানখিনি পন 2024 অক্টোবৰ লৈকে আমি 68000 পন আমি খানিবলৈ সক্ষম হৈছো ওকে আৰু উইথ দিস এইখিনি ডিপাৰ্টমেন্ট কি হৈছে ইনভলভমেন্ট হৈ আছে মিনিষ্ট্ৰি অফ ৰেলৱে okay Ministry of Panchayat Raj Ministry of Water Resource okay kitaman ministry ami mon rakhile hol these are the 8 ministries central ministry ba department ei amar Amrit Sarovar jitu amar mission hoy mission Amrit Sarovar missionor logot ki hoy ase jorito hoi ase getting aru ya main aim to ki hoy je my dear students ei naam to mon rakhibo je 75 ta 75 ta Amrit Sarovar ami প্ৰতিখন ডিস্ট্ৰিক্টত আমি কৰিব গৈ আছো Okay, very important. A to ever khudise APSC porikha recently konuba ta objective porikha khudise. See, scheme is important. Again news ot ahise gotike akko porikha khudibo pare. Thik ase? Eba Indian Railway yat
কি কৰিব বিচাৰিছে কোলাবৰেট হৈ পেলাই কাম কৰিব বিচাৰিছে ঠিক আছে ওকে টেকনিক্যাল সাপোর্ট আমি কার পৰা লব বিচাৰিছো ডিজাইন টেকনিক্যাল সাপোর্ট BISAGN এটো মনত ৰাখিলে হল দেন ইউজ অফ জিওস্পেশাল টেকনলজি ওকে এটো কৰি পেলাই আমি কি কৰিম যে আমি জিওস্পেশাল টেকনলজি ইউজ কৰি পেলাই সুইটেবল লোকেশনটো আমি আইডেন্টিফাই কৰিম আৰু এক্সিকিউটিং কনস্ট্ৰাকশন এন্ড ৰিজুভেনেশন অফ অমৃত সৰোবৰ ওকে আমি টেকনলজিক্যাল সাপোর্টটো লব গৈ আছো টু ইমপ্লিমেন্ট দিস স্কিম technological support is very important at present 21st century okay to make success a particular scheme কারণ সেই বস্তুতে আমাক কি কয় ডাটা ড্রিভেন okay technological help ললে আমাক কি আমাৰ হাতত কি থাকে ডাটা থাকে ডেটা okay and data help us to take proper decision okay and it help us to make this scheme successful one more successful getting so this is the prelims practice question okay আপোনালোকে try কৰিব question টো next I will go to the next topic for today's class okay যেটো আমাৰ আদিত্য এলনৰ ওপৰত আছে so see the question my dear students see the topic আদিত্য এলন এটোটো কিমান বাৰ পৰীক্ষা কৰিছে ঠিকে নাই সায়েন্স এন্ড টেকৰ হয় GS পেপাৰ 3 বা প্ৰিলিমছটো আহিব পাৰে okay প্ৰিলিমছত কেনেকুৱা ধৰণৰ question আহিব পাৰে I will discuss okay মেইনছত কেনেকুৱা ধৰণৰ question আহিব পাৰে I will discuss okay so যিবোৰ বস্তু নিউজত frequently regularly আহি থাকে হেবোৰে পৰীক্ষাত খুধে এনেকুৱা টপিকবোৰ পৰীক্ষাত নুখুধে যে পাৰ্টিকুলাৰ এটা টপিক আজি আহিলে আৰু 6 মাহ 7 মাহ হলে বলে কোনো নিউজত নাই বলে যিবোৰ টপিক তোমাৰ নিউজত ৰেগুলাৰলি আহি থাকে ৰিপিটেডলি আহি থাকে হেবোৰে তেওঁলোকে পৰীক্ষাত খুধে লাগিলে হেতু প্ৰিলিমছ হওক লাগিলে হেতু মেইনছ হওক লাগিলে আমাৰ হেতু ইন্টাৰভিউ হওক জিএন হওক কিয় গতিকে ৰেগুলাৰলি যিবোৰ টপিক ৰিপিট হৈ থাকে হেবোৰ ওপৰতে কোৱেশ্চনবোৰ জেনেৰেলি খুধে ওকে যিকোনো পৰীক্ষাতে okay so this is the news my dear students Aditya Elon mission okay scientists observe a flareless coronal mass ejection এতিয়া আমি আদিত্য এলনৰ বিষয়ে অকমান পঢ়িম ইয়াতে কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিছে আমি হেতু আমি ডিসকাস কৰিম okay so এটো কি হয় আদিত্য এলনটো কি হয় this is solar mission india's first solar mission হয় my dear students এটো মনত ৰাখিব india's first solar mission it was launched কেতিয়া আমি লঞ্চ কৰিছিলো যে it was launched September 2nd September 2023 and was inserted in its targeted hollow orbit on January 6 2024 a date kita important this date are very important my dear students okay from examination point of view and it was launched by ISRO pune launch korise etu ISRO e launch korise India's first solar mission other country for solar mission no amar karone important I will write here okay eta ase amar that is your Parker you write here one note here my dear students etu porikha ahibo pare ketaba dei for your prelims okay see here this is Parker solar probe etu kunai koise this is by NASA ahibo pare etu kunai korise amar NASA e korise in the year 2018 আৰু আমাৰ আদিত্য এলনটো কোনে কৰিছে ইসৰোয়ে কৰিছে 2023 ওকে আৰু এটা আছে আমাৰ হেতু আপোনালোকে মনত ৰাখিব মাই ডিয়াৰ ষ্টুডেন্টস that is solar orbiter এটা মিশন এটা আছে এটো কোনে কৰিছে it is by European Space Agency plus NASA I think it was in the year 2020 আৰু আমাৰ ইন্ডিয়া তো কি হয় আমাৰ আদিত্য L1 এটো আমি কেতিয়া কৈছো সেপ্টেম্বৰ 2023 এটো আপোনালোকে এটা নোট এনেকে বনাই থৈ দিব ওকে ভেৰিয়াস স্পেস এজেন্সি কি সোলাৰ প্ৰব এতিয়ালৈকে লঞ্চ কৰিছে আৰু বহুতো আছে বাট একিটা বেছি ইম্পৰ্টেন্ট এবা পাৰ্কাৰটোৰ বিষয়ত APSC পৰীক্ষাত খুদিছে মই সেইকাৰণে কৈ আছো বুজি পাইছে এবাৰ এই পাৰ্কাৰটোৰ বিষয়ে আমাৰ APSC পৰীক্ষাত খুদিছে আদিত্য এলৱানটো APSC পৰীক্ষাত খুদিছে আকৌ খুদিব পাৰে যে কোনটো এজেন্সিয়ে কোনটো সোলাৰ প্ৰব লঞ্চ কৰিছে পাৰ্কাৰ ইজ বাই NASA সোলাৰ অৰ্বিটাৰ এটো কোনে কৰিছে আমাৰ ইউৰোপিয়ান স্পেস এজেন্সি আৰু নাসাই কম্বাইনলি কৰিছে ইন দি ইয়াৰ 2020 আৰু আদিত্য এলৱানটো আমাৰ নাসাৰ হয়
বুজি পাইছো ওকে প্ৰিলিমছৰ কাৰণে এনেকুৱা ধৰণৰ কোৱেশ্চন আজিকালি যে ষ্টেটমেন্ট বেস কোৱেশ্চন বনাই যে এনেকৈ খুদিব তেওঁলোকে আমি আদিত্য এয়াৰলাইনটো জানিলে নহব আদাৰ স্পেচ এজেন্সিয়ে কি কৰিছে আমি সেইটো জানিব লাগিব সেইকাৰণে মই এইকেইটা দি দিছো আপোনালোকে ৰাইট সমৱেৰ অন ইয়োৰ কপি ঠিক আছে যেহেতু কাৰেণ্ট এফেয়াৰ্সৰ এতিয়া কি হৈছে যে আমাৰ ওয়েটেজটো বাঢ়ি গৈছে সো দ্যাটস ওয়াই উই শুড নো অ্যাবাউট বাকিবোৰ দেখি কি কৰিছে সেইটো আমাৰ জনাটো ইম্পৰ্টেন্ট ওকে ফাইন and these dates are important September 2 2023 and January 6 2024 getting fine okay so ekhini asile aji amar discussion koribo laga content my dear students aditya l1 er bishoy so baki khini content apnaloke pohi lobo paribo thik ase so that's all for today's class my dear students next class ot ako eta important current affairs or class koribo ahim ami on 18th March okay that means on tomorrow okay so thank you everyone hope apnaloke class or bisot sokolue note to banai lobo okay thank you everyone for joining our class okay kaba jodi kiba doubt thake apnaloke khudibo paribo okay and this is one prelims practice question so try yourself okay and do comment okay so that's all for today's class thank you